সভাত মই আমাৰ ছাত্ৰ ছাত্ৰীসকল মই পুনৰবাৰ তোমালোকৰ ওচৰত উপস্থিত হৈছোঁহি আমাৰ শিকনীয় বিষয় দ্বিতীয় শ্ৰেণীৰ কলা শিক্ষা লৈ গতিকে ছাত্ৰ ছাত্ৰীসকল তোমালোকক মই খুব সহজভাৱে কেইটিমান সহজ ছবি অংকন কৰি দেখুৱাবলৈ যত্ন কৰিম আৰু আশা কৰোঁ তোমালোকে ইয়াক শিকিবলৈ যত্ন কৰিবা আৰু নিজেও ঘৰত ইয়াক অংকন কৰিবলৈ যত্ন কৰিবা গতিকে ছাত্ৰ ছাত্ৰীসকল আহাচোন আমি কিদৰে সহজভাৱে কিছুমান ছবি অংকন কৰিব পাৰোঁ চাই লওঁ ছাত্ৰ ছাত্ৰীসকল তোমালোকে প্ৰথমতে এনেকৈ দিয়া এনেকৈ দিবা ইয়াৰ পিছত এইটো এনেকৈ দিয়া এইটো এনেকৈ দিয়া এইটো এনেকৈ দিয়া আৰু এইটো এইদৰে দিয়া আৰু এইটো তোমালোকে এইদৰে দিব পাৰা হয়নে ইয়াৰ পিছত তোমালোকে এইটো যদি এইদৰে দিয়া এইটো কি হ'ল বাৰু বেঙেনা হয়নে গতিকে আমি বেঙেনাটো এইদৰে সহজভাৱে আঁকিব পাৰোঁ আৰু এতিয়া আন এটি ছবি চাবা তোমালোকে আমি এইটো এনেকৈ দিছোঁ এইপিনেও এডাল এনেকৈ দিছোঁ এতিয়া ইয়াৰ পৰা আকৌ এনেকৈ এটা দিছোঁ ইয়াৰ পৰা আমি এটা এনেকৈ দিছোঁ হয়নে এতিয়া আমি এইখিনি কি কৰিম এইটো এনেকৈ দি এইবাৰ এইটো এনেকৈ ঘূৰণীয়াকৈ অলপ দি দিছোঁ হয়নে দেখিছানে কি দৈ দিছোঁ এতিয়া আমি এইটো এইটো এনেকৈ দীঘলীয়াকৈ দিব পাৰোঁ হয়নে চ' এইটো কি হৈ গ'ল এতিয়া এইটো কি হৈছে নিশ্চয় ধৰিব পাৰিছানে হৈ গ'ল গাজৰ এইটো আমাৰ গাজৰৰ ছবি হয়নে এতিয়া মই তোমালোকক আকৌ আন এটি ছবি অংকন কৰি দেখুৱাম চাই ল'বাচোন এইটো কি হ'ব পাৰে বাৰু এইটো এটা থাৰি হয়নে আমি এইটো যদি এনেকৈ দিওঁ এতিয়া আমি ইয়াৰ পৰা এইটো এনেকৈ দিলোঁ ইয়াৰ পৰা এইটো এনেকৈ দিলোঁ এতিয়া এইটো কি হ'ল নিশ্চয় ধৰিব পাৰিছা মানে এইটো কি হ'ল এইটো এটা ভেন্দি ছবি গতিকে ছাত্ৰ ছাত্ৰীসকল তোমালোকে এনেকৈ আঁকিব পাৰিবা নিশ্চয় চ' মই তোমালোকক আন এটি ছবি দেখুৱাম তোমালোকেতো কণী আঁকিব জানাই আমি এটি এনেকুৱা সৰু ধৰণৰ কণী আঁকি ল'লোঁ আৰু এটি ডাঙৰ কণী ইপিনে আঁকিছোঁ এতিয়া এইটো কি হ'ব পাৰে বুজিব পাৰিছা বোধহয় এইটো এনেকৈ লগাই দিলোঁ আৰু এইটো এনেকৈ লগাই দিলোঁ হয়নে এতিয়া এইটো এনেকৈ দিলোঁ এইটো হ'লে আকৃতি হ'লে নহয় চ' এইটো খুব সহজভাৱে আমি এটি চৰা অংকন কৰিলোঁ হয়নে নহয় মানে এইখিনি আমি মুচি দিব পাৰোঁ
গতিকে আমি কণীৰ পৰা যিহেতু ছবি চৰাই হয় সেইবাবে আমি কণীৰ সহায়ত এটি চৰাই অংকন কৰিছোঁ। এতিয়া চাবাচোন ছাত্ৰ ছাত্ৰীসকল, আন এটি ছবি মই দেখুৱাইছোঁ তোমালোকক, তোমালোকেতো কণী আঁকিব পাৰে হয়নে নহয়, গতিকে আমি এটি কণীকে আঁকি লওঁ। প্ৰথমতে এনেকুৱা ধৰণে এটা আমি কণী আকৃতিত আঁকি লৈছোঁ। এতিয়া ইয়াত আকৌ আমি এইদৰে দিলোঁ হয়নে, আকৌ ইয়াৰ পৰা এনেকুৱা দিলোঁ। এইটো কৰি কি হ'ল, একো হোৱা নাই হয়নে। এতিয়া যাবা আকৌ আমি এইটো এনেকৈ দিওঁ, আকৌ এইটো এনেকৈ দিওঁ। এতিয়া এইটো যদি এনেকৈ কৰি দিওঁ হয়নে, কি হ'ল, এতিয়ালৈ একো হোৱা নাই হয়নে। এতিয়া আমি এইটো এবাৰ ধৰিব পাৰিছ হয়নে, এইটো এটা কাছ হয়নে নহয়। আমি এইধৰণে সহজভাৱে কিছুমান ছবি অংকন কৰিব পাৰোঁ, দেখিলানে। আৰু যদি আমি কিছুমান ছবি চাওঁ, আমি ধৰা আমাক পৰীক্ষাত দিয়ে যে আহঁতৰ পাত এটি অংকন কৰা হয়নে, তো আমি এইটো বস্তু মাজৰ ঠাৰিডাল প্ৰথমতে এইদৰে অংকন কৰি লওঁ, তাৰপিছত এইটো এনেকৈ দি অংকন দিলোঁ, এইবাৰ এনেকৈ দিলোঁ, এবাৰ পিছাকৈ দিব লাগে এইটো। গতিকে চ' আমি এইটো সহজতে হাতৰ পৰা অংকন কৰিলোঁ হয়নে, দেখিছানে ছাত্ৰ ছাত্ৰীসকল। গতিকে তোমালোকে এইদৰে আঁকিবলৈ যত্ন কৰিবা হয়নে। তো আমি এইটো এটা পাত অংকন কৰিছোঁ, তো তোমালোকে নিশ্চয় এনেধৰণে কিছুমান ছবি সহজভাৱে আঁকিব পাৰিবা হয়নে। তো মই এতিয়া তোমালোকক কিছু গৃহকৰ্ম দিম, আৰু সেইখিনি তোমালোকে আঁকিবলৈ যত্ন কৰিবা। ছাত্ৰ ছাত্ৰীসকল, মই তোমালোকক গৃহকৰ্ম হিচাপে কিছু কৰ্ম দিলোঁ, বোৰ্ডত উল্লেখ কৰিছোঁ, তোমালোকে নিশ্চয় দেখা পাইছা। এক নম্বৰ, এপাহ ফুলৰ ছবি আঁকা, এখিলা আহঁত পাতৰ ছবি আঁকা, এটা বেঙেনাৰ ছবি আঁকা, এটি চৰাই ছবি আঁকা, আৰু কাগজেৰে এখন নাও তৈয়াৰ কৰা। গতিকে ছাত্ৰ ছাত্ৰীসকল, তোমালোকে এইখিনি গৃহকৰ্ম ভালদৰে কৰিবলৈ যত্ন কৰিবা, আৰু আশা কৰিছোঁ তোমালোকে মোৰ পাঠদানটোৰ পৰা নিশ্চয় উপকৃত হৈছা, আৰু এইটো চাই পেলাই তোমালোকে এই ছবিসমূহ অংকন কৰিব পাৰিবা। আৰু মই ভৱিষ্যতে তোমালোকলৈ এনেধৰণৰ কিছুমান সহজ সহজ ছবি লৈ তোমালোকৰ ওচৰত উপস্থিত হ'মহি। আজিৰ পাঠদান ইমানতে সামৰণি মাৰি পুনৰ লগ পোৱাৰ আশাৰে তোমালোকৰ পৰা বিদায় ল'লোঁ। ধন্যবাদ।